তোমাক নিজৰ কৰি লোৱা আদৰৰ সপোনক লৈ সুখী মই। ৰাতি টোপনিৰ প্ৰয়োজন নাই, তোমাৰ স্মৃতিৰ সহায়তে উজাগৰে পাৰ হৈ যায় নিষ্ঠুৰ নিশা। নিজৰ মাজতে কিবা হেৰুৱাই যাব ধৰিছোঁ, মনৰ কথাবোৰ ক'বলৈ কোনো নাই, ক'ব বিচাৰিলেও কোনে বুজিব? মোৰ আদৰুৱা সপোনৰ কথা এদিন দুদিনৰ কাৰণে নহয়, গোটেই জীৱনৰ কাৰণে তোমাক বিচাৰিছিলোঁ। কাৰণ মই জনা নাছিলোঁ আন মানুহবোৰৰ দৰে তুমিও যে ভাল পোৱা নাটকখন কৰিব জানা। তেওঁ মোক সুধিছিল তুমি কেনেধৰণৰ সম্পৰ্ক ভাল পোৱা, আৰু তেতিয়া মই উত্তৰত তেওঁক কৈছিলোঁ তেনেকুৱা সম্পৰ্কবোৰক ভাল পাওঁ যি সম্পৰ্কত কাহিনী ভালপোৱা মৰম চেনে কোনোদিনো নকমে। লাগিলে সময় সলনি নহওক কিয় বা পৰিস্থিতিয়ে সলনি হওক,